এইটো ভাঙি তোমাৰ লৈ ভাঙিছে গ'ল ন? এনেই কিবা এনেকে কথা ধানৰ বস্তা লৈ গ'ল আজি কিমান ধান নি লৈ গ'ল? এতিয়া প্ৰায় এটা বস্তা লৈ গৈছে আৰু 50 কেজি ওজন যেমন মাৰ ধান নিছে আহিছে আজিও আহিছে হেয়া এই গোটেইখন ভাঙিছে শেষ কৰি দিলে 3 বছৰ ধৰি ভাঙিয়া জানুয়ারি ফেব্রুয়ারি মাহতে তিনিবার আহিল তিনিবার আছে তো এই সন্ধ্যা 7:30 বাজাত সেদিন এখন 8:10 থাকতে আছে দেওবারে দেওবারে দেওবার খুবই না দেওবার বন বিভাগে কয়ার বা সায়া বলে হাতি নাই আমাক দেখিলে পলাই বলে কয়া গুছি যায় আর বাস তুই গলে কারো ডিউটি আর আজি ৰাতি আহি মোৰ হাতী পকা ঘৰৰ ভঁৰালটো ভাঙি তেওঁ ধান অৱস্থা লৈ গুচি গ'ল যোৱা সপ্তাহ যোৱা দেওবাৰো মোৰে এই এক সপ্তাহত দুদিন আহিল আহি তেওঁলোকে ফৰেষ্টৰ আহে আহি লৈ অকণমান এপাক চাব চাই লৈ বোলে নাই হাতী আমাক দেখিলে পলাই বুলি গুচি যায় আজি এই সপ্তাহ ধৰি মোক অত্যাচাৰ কৰি আছে আৰু চাপৰি ফালে খেতি কৰিব নোৱাৰি বনৰীয়া মহাপা পথাৰত হাতী পা নোৱাৰি গাহৰি পা নোৱাৰি এতিয়া ঘৰৰ ভিতৰতো সেই একেই অৱস্থা হাতী পাই আকৌ মানে ধানৰ ভঁৰাল কিনি গুণি গুণি আহি তেওঁলোকে আহি ধানৰ ভঁৰাল ভাঙিব আৰু মানুহক দম দিব খেদিব বাছ এনেকেই মানে এতিয়া আমি কৃষক শ্ৰেণীৰ মানুহ ক'লৈ যাম কি কৰিম কি কৰি খাম এনেকৈ হ'লেতো আমি আৰু নোৱাৰিম খেতি কৰিবলৈ বাদ দিব লাগিব নহ'লে চোৰ কৰিব লাগিব নহ'লে ডকাইত কৰি খাব লাগিব আমি এতিয়া খেতি বাদ দিম আৰু কেনিও নোৱাৰি বন বিভাগৰ পৰা আমি একো সহায় নাপাওঁ আজিলৈকে এনেকৈ হ'লে আমি এতিয়া ফৰেষ্টক মাতি আছোঁ এতিয়ালৈকে নটিচিবল দেখুৱাই আছে এতিয়ালৈ বোলে কোনোবাই কৈছে বোলে হাতীমৰাত আছে এতিয়া আমাৰ শিলঘাটত ফৰেষ্টৰ আছেনে নাই আমি তাকো নাজানো এতিয়া এই এনেকেই মানে বন বিভাগ এপাক আহিব গাড়ীখন লৈ চলাব চাব বোলে নাই আমাক দেখিলে হাতী পলাই বাছ গুচি যাব গাঁৱৰ মানুহ আই যোৱা সপ্তাহত মানুহ ইয়াৰ ঘৰ ভাঙিলে কেইবা ঘৰো ভাঙিলে ভঁৰাল ধান ভাঙি ধান খালে বাৰাণ্ডাৰ পৰা ধান উলিয়াই ধান খালে এনেকৈ হ'লে কেনেকৈ চলিব আমাৰ কৃষকখিনি মানুহ গভৰ্ণমেণ্টেও ইয়াৰ ওপৰত কোনো আচাৰ নলয় 20 চনত ভাঙিলে মোৰ 21 চনত ভাঙিলে এতিয়া 22 চনত ভাঙিলে আমি এইবিলাক কি কৰি খাম এতিয়া ঠিক আছে।